প্ৰথমে মই মোৰ ৱাইফৰ পেটৰ বিষ হ'ল, মই মেডিকেলত লৈ গ'লোঁ, পৰীক্ষা কৰিলোঁ। কৰাৰ পিছত তাতে আল্ট্ৰাছ'ন'গ্ৰাফি কৰাৰ পিছত আপোনাৰ এপেণ্ডিক্স ধৰা পৰিলে। তো ততাতৈয়াকৈ তাৰে ডক্টৰে ক'লে যে আপুনি চাৰ্জাৰী ডক্টৰ দেখাই দিয়ক। তো মই আৰোগ্য হস্পিটেলত লৈ যাই কেনে চেজাল কৰিম ছাৰক মই দেখালোঁ। দেখুৱাৰ পিছত চেজাল কৰিম ছাৰে ক'লে যে এইটো অপাৰেশ্যন কৰিব লাগিব, নহ'লে এইটো আপোনাৰ মানে ফাটি যাব। ফাটি যাব বুলি কোৱাৰ লগে লগে মই তাতে অপাৰেশ্যন কৰালোঁ। তাতে মোৰ 25,000 টকা ল'লে প্ৰথম অপাৰেশ্যনত। তাৰপিছত অপাৰেশ্যন হোৱাৰ পিছত মই 15 দিন পিছত মোক যাব দিলে, মানে ৰিভিউ কৰাৰ কাৰণে যাব দিলে। মই তাতে গ'লোঁ, যোৱাৰ পিছত সেইটো ইনফেকশ্যন হৈ গ'ল। ছাৰে তাত তাৰপিছত মোক মেডিচিন দি দিলে। মোৰ ৱাইফৰ মেডিচিন দিয়াৰ পিছত সেই মেডিচিনখিনি খোৱাৰ পিছতো আৰু সেনেকুৱা ইনফেকশ্যন হৈ গ'ল। তো তাৰপিছত নেক্সট টাইম মই আৰু গ'লোঁ, 15 দিন পিছত যোৱাৰ পিছত, আৰু 15 দিন পিছত তাতে যাই কিনে দেখালোঁ। দেখাৰ পিছত ক'লে যে এইটো অপাৰেশ্যন কৰিব লাগিব। নেক্সট অপাৰেশ্যন যেতিয়া কৰিলে, কৰাৰ পিছত তাতে আপোনাৰ এটা পাইপ লগাই দিলে। তো পাইপ লগাই দিয়াৰ পিছত তাতেও মোৰ পইচা ল'লে ডক্টৰে। পইচা লোৱাৰ পিছত আৰু 15 দিন পিছত গ'লোঁ। কিমান টকা ল'লে? তো তাৰপিছত 15,000 টকা ল'লে। তো লোৱাৰ পিছত সেইখিনি আপোনাৰ নেক্সট আৰু ইনফেকশ্যন হৈ গ'ল। তাৰপিছত মই তেওঁলোকৰ সকলো ডক্টৰ আৰু হস্পিটেলৰ কৰ্তৃপক্ষ চবকে মই জনালোঁ কথাটো। অৱগত কৰাৰ পিছত ক'লে যে এইটোতো মেডিচিন খায়েই থাকিব লাগিব লম্বাকৈ। তাৰপিছত মই উপায় নোহোৱা হৈ তাৰপিছত সেইখিনি চালোঁ। চোৱাৰ পিছত মই ক'লোঁ তেওঁলোকক যে যদি আপোনালোকে নোৱাৰে মোক বেলেগ কিবা এটা ৰাস্তা দিয়ক। তেওঁলোকে মোক ভয় ভাবুকি দিলে যে এই মেডিচিন খালে খাওক, নহ'লে বাদ দিয়ক, আপোনালোকে যি কৰে কৰক, মানে বেয়া অশ্লীল ভাষা যি ক'ব লাগে ক'লে তেওঁলোকে। সেনেকৈ তাৰে যিবিলাক কৰ্তৃপক্ষ আছিল তেওঁলোকে কৈছে যে সেজাউল কৰিমৰ লগত আৰু ভাগি আছিল তেওঁলোকৰ ৰবিউল হুছেইন বুলি এজন আছিল, তেখেতেও কৈছে যে আপুনি কেছ কৰি দিয়ক, আমাৰ নামত যি কৰিব পাৰে কৰক। তো তাৰপিছত আমি কি কৰিলোঁ, সেইখিনি লৈ যাই মই অসমৰ বাহিৰত দেখালোঁ। দেখাৰ পিছত ৱেষ্ট বেংগলত মই দেখালোঁ, কলকাতা কালনা বুলি আছে, তাতে লৈ কিনে মই অপাৰেশ্যন কৰালোঁ। নেক্সটতে কেঞ্চাৰ টাইপ হৈ গৈছিল অলৰেডি। তাৰপিছত তাৰে পৰা মোক অপাৰেশ্যন কৰি আৰু তাতে মোৰ খৰচা পাতি গৈছে, ভালেখিনি গৈছে। অপাৰেশ্যন কৰি লৈ আহিছোঁ, মোৰ ৱাইফক লৈ অহাৰ পিছত এতিয়া আৰু 5 তাৰিখে মোক তাতে যাব দিছে, আপোনাৰ তাতে চেক আপত যাব লাগিব। তেওঁলোকে মোক কৈ আছে যে মই আপোচ নহওঁ, এইবিলাক সেনেকুৱা হৈয়ে থাকিব। আপোনাৰ এতিয়া ৱাইফ কেনেকুৱা? বৰ্তমান অলপ সুস্থ হৈছে, আৰু 5 তাৰিখে লৈ যাব লাগিব। নাই দিয়া নাই, তাৰপিছত মই এখন এজাহাৰ দিছোঁ, মই SP অফিচত, তাতে SP ছাৰ হয় বৰপেটাত, এজাহাৰ এখন দিছোঁ যোৱাকালি। আৰোগ্য হস্পিটেলত মোৰ টোটেল 50,000ৰ ওপৰত গৈছে, আৰু বাহিৰত কৰাতে চবখিনি মিলাই কিনে মোৰ তাতেও 1,00,000 টকা গৈছে। হয়, এতিয়া আপুনি কি বিচাৰে? এতিয়া মোৰ ন্যায় লাগে, মোৰ ৱাইফৰ যিমান যি খৰচা হৈছে তেওঁলোকে বহন কৰিব লাগে। কাৰণ মই 2 বাৰকৈ তাতে অপাৰেশ্যন কৰিছোঁ, কৰাৰ পিছতো ভিতৰত সেই এপেণ্ডিক্স থাকি যায়, সেইটো পচি গেলি পচি একেবাৰে আপোনাৰ এই কেঞ্চাৰ টাইপ হৈ গৈছে। তো মইতো নিশ্চয় তাৰে ন্যায় বিচাৰিম না, তেওঁলোকৰ সঠিক তদন্ত হ'ব লাগে। আগে পিছে এনেকুৱা ঘটনা হৈয়ে আছে, আজি নতুন নহয়, তেওঁলোক আৰোগ্য হস্পিটেলত বহুত পুৰণা ৰেকৰ্ডো আছে এনেকুৱা, মোৰ তাতে তথ্যও আছে তেনেকুৱা টাইপৰ, কি কি কৰিছে কি কি কৰা নাই, তেওঁলোকে পইচা দি মেনেজ কৰে এনেকৈ ভুল ট্ৰিটমেণ্ট কৰি কেনে। তো মোক তাৰে পৰা কৈছে এইটো ভুল ট্ৰিটমেণ্ট হৈছে, ৱেষ্ট বেংগলৰ পৰা ডাইৰেক্ট কৈ দিছে চৰকাৰে। এতিয়া চৰকাৰক মই এটাই আহ্বান কৰিম, স্বাস্থ্যমন্ত্ৰী তেখেতকো মই আহ্বান কৰিম যে যিবিলাক আমাৰ বৰপেটাত যিবিলাক প্ৰাইভেট হস্পিটেল হৈছে তেওঁলোকৰ ডিগ্ৰীদাৰী হয়নে নহয় সেইটো চাব লাগে, তেওঁলোকৰ হস্পিটেলখন পাৰ্মিশ্যন আছে না নাই সেইবিলাক চাব লাগে, ডক্টৰবিলাক কেনেকৈ ভুল ট্ৰিটমেণ্ট কৰে। এজন ডক্টৰে 2 বাৰ 2 বাৰকৈ অপাৰেশ্যন কৰাৰ পিছতো আপোনাৰ সেই ঠিক হোৱা নাই, ইনফেকশ্যন হৈয়ে আছে, তাৰপিছতো মোক ভয় ভাবুকি দি থাকে। পেচেণ্টৰ লগত ইমান বেমেজালি কৰিব নোৱাৰে নহয়, মানুহজনৰ এজন জীৱনৰ হেতালি খেলিব নোৱাৰে। তো সেই হিচাপত মই কৈ আছোঁ যে সেই হস্পিটেলখনৰ সঠিক তদন্ত হ'ব লাগে আৰু মোৰ ন্যায় লাগে। মোৰ ঘৰ কমলাবাৰী, হয়, থানা সৰ্থেবাৰী, ৱাইফৰ নাম ৰমিষা খাতুন। মই তাতে কৰিছিলোঁ 9-7ত কৰিছিলোঁ অপাৰেশ্যনটো, হৈছিল মোৰ 25 তাৰ 1 মাহমান পিছত হৈছিল। হয়, মোৰ নাম ৰমিষা খাতুন, মোৰ পেট বিষাই আছিল, তাৰ ওপৰত মেডিকেলত নিয়া চ'ন'গ্ৰাফ কৰি ধৰা পৰিল এপেণ্ডিক্স,
প্রথম আরোগ্য মেডিকেলে নিয়ে এডমিট করি সারে সেজাল করিম সারে দেখি কলো যে এটা অপারেশন করিব লাগিব অপারেশন করি না করিলে অ্যাপেন্ডিক্সটো ফাটি যাব তাই যে সেজাল করিম সারে কলো তার পিছে মোর অ্যাপেন্ডিক্সটো অপারেশন করি অ্যাপেন্ডিক্সটো বাই করিল হেস্তে অলপ বাই করেছিল বাই করার পরে এক মাস 15 দিন পিছত মোর আবার কলো যাব লাগিব তাই কর পরে তারপরে ই যে আবার ওই ইনফেকশন হয়েছে ওষুধ দিছে খাইছো ভাল হওয়া নাই ওষুধ খাওয়ানো আরও বেশি হয়েছে।